আগ্রা লক্ষ্ণৌ হাইওয়ের বেহটা মুজাবরত ভয়ঙ্কর দুর্ঘটনা থেতাতে মৃত্যু হয়েছে 18 গৰাকী যাত্রী গাখীরের ট্যাঙ্কারত প্রচণ্ড খুন্দা মারে তীব্রবেগী ডাবল ডেকারর বাসখনে বিহারের মতিহারির পর দিল্লী অভিমুখী আছিল বাসখন আর এই দুর্ঘটনাত গুরুতরভাবে আহত হয়েছে 19 গৰাকী যাত্রী দুর্ঘটনার ক্ষোভ প্রকাশ করেছে রাষ্ট্রপতি দ্রৌপদী মুর্মুয়ে কি ঘটিল গম নোপোয়াকৈ চিরনিদ্রাত ঢলে পড়িল 18 দুর্ভগিয়া লক্ষ্ণৌ হাইওয়ে ভয়াবহ বাস দুর্ঘটনায় শোকাহত করে তুলিছে দেশবাসীক মৃত্যুরে যুঁজিছে 19 বাস যাত্রীয়ে সময় পুয়া 4 বাজিছে এক বিকট শব্দ শুনি সাৰ পায়তে বাসত থকা সকলো যাত্রী এখন গাখীরের ট্যাঙ্কারত প্রচণ্ড খুন্দা তীব্রবেগী যাত্রীবাহী বাসর ঘটনার গুৱাহাটী পুয়ার পূর্বে চিরনিদ্রার কোলাত ঢলি পড়েছিল 18 জনক যাত্রী আগ্রা লক্ষ্ণৌ হাইওয়ে বেহতা মুজাবরত সংঘটিত হয় এই ভয়ঙ্কর পথ দুর্ঘটনা দুর্ভাগ্যপূর্ণ ঘটনা এ ঘটি সুবহ পর জিসমেঁ जो बस है ये कोई नमस्ते बिहार करके ये बस चलती है बिहार के शिवहर डिस्ट्रिक्ट से और दिल्ली के लिए तो इसमें काफ़ी यात्री सवार थे और इस बस ने आगे जा रहे दूध के टैंकर में टक्कर मार दिया और बीच से ही बस फटते हुए चली गई जिसकी चपेट में जो लोग आए उनकी ऑन स्पॉट डेथ हो गई और लगभग 18 लोग डेथ हुई है 19 लोग घायल हैं जिनका इलाज चल रहा है लगभग उनकी स्थिति स्टेबल है বিহারৰ মতিহাৰীৰ পৰা দিল্লী অভিমুখী আছিল দুৰ্ঘটনাত পতিত বাছখন দুৰ্ঘটনাৰ সময়ত প্ৰায়ভাগ যাত্ৰীয়ে নিদ্ৰামগ্ন অৱস্থাত আছিল ইফালে বাছ দুৰ্ঘটনাৰ গুৰুতৰভাৱে আহত হৈছে 19 গৰাকী যাত্ৰী দুৰ্ঘটনাৰ পিছতেই ঘটনাস্থলীত স্থানীয় লোকৰ সহায়ত আৰক্ষীয়ে আহত লোকসকলক উদ্ধাৰ কৰি CAC বাংগৰম চিকিৎসালয়ত ভৰ্তি কৰায় নিহত লোকসকলক মরণোত্তর পরীক্ষার বাবে প্রেরণ করে হাসপাতাললৈ বাসখনৰ তীব্রবেগৰ বাবে দুর্ঘটনা সংঘটিত হোৱা বুলি প্রারম্ভিক তদন্তত প্রকাশ পাইছে ইফালে শোকাবহ ঘটনাত শোক প্রকাশ কৰিছে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুয়ে নিউজ টেক্সট রিপোর্ট News18 অসম নর্থ ইষ্ট উত্তরাখণ্ডত ভয়ঙ্কর ভূমিস্খলন পাহাড়ত হওয়া ডাওয়ার বিস্ফোরণের ভয়ঙ্কর ভূমিস্খলন উত্তরাখণ্ডের সামলিত সংঘটিত হয়েছে এই ভয়ঙ্কর ভূমিস্খলন ভূমিস্খলনের ফলত বন্ধ বদ্রীনাথ রাষ্ট্রীয় ঘাইপথ ক্যামেরাত বন্দী ভূমিস্খলনের ধ্বংসলীলার দৃশ্য পাহাড়ের একটা বৃহৎ অংশ কেনেধরণে খহি আহিছিল সেই দৃশ্য বর্তমান দেখুৱাইছো উত্তরাখণ্ডত হাহাকার অবস্থা ভূমিস্খলনের ফলত পাহাড়ত হওয়া ডাওয়ার বিস্ফোরণত এক ভয়ঙ্কর দৃশ্য দেখলে পাওয়া গেল এই ডাওয়ার বিস্ফোরণের আর এই ডাওয়ার বিস্ফোরণের ফলতেই ভয়ঙ্কর ভূমিস্খলন হল উত্তরাখণ্ডের সামলিত সংঘটিত হয়েছে এই ভূমিস্খলন মহানগরীত সুরক্ষিত নহয় অকলশরিয়া বর্ষিয়ান লোক তাকে পুনের প্রমাণ করলে আন এক চাঞ্চল্যকর কাণ্ড এবার হাতির উদ্ধার অকলশরিয়া মহিলাক অপহরণ করে লুটপাট চলালে মহিলাগারী ঘরের লুটি নিলে নগদ 30 লাখ টাকা চক্রতে লুটি নিলে বৃহৎ পরিমাণের সোণর আ অলংকার ডকাইতিরে একটা ফ্লেটতে ডকাইতর সহ একটা ফ্লেটতে বাস করা যজ্ঞেশ্বর নাথ নামের এজন লোক জড়িত থাকার অভিযোগ উত্থাপিত হয়েছে মহিলাগারী 16 লাখ টাকা আগধন দিয়ে লোকজনের ক্রয় করেছিল ফ্লেট কারেং নিবাসত একটা ফ্লেট ক্রয় করেছিল মহিলাগারী যজ্ঞেশ্বর নাথে মহিলাগারীক দিছিল ফ্লেটর ভুয়া নথিপত্র যার বাবে মহিলাগারী বাকি থাকা ধন আদায় দিয়া নাছিল 5 জুলাইত এটা
দলে চোকা অস্ত্র দেখাই মহিলাগৰাকীক এটা ঘৰত আবদ্ধ কৰি ৰাখে আৰু একে সময়তে ট্ৰাকত মহিলাগৰাকীৰ সমস্ত বস্তু উঠাই নিয়ে দলটোৱে মহিলাগৰাকীৰ জীয়ৰী তৎপৰতাত অঘটনৰ পৰা ৰক্ষা পৰে মহিলাগৰাকী বৰ্তমানে মহিলাগৰাকীয়ে এপদো ঘৰ সামগ্ৰী লাভ নাই কৰা উদং ঘৰটোতে হংকাৰে দিন পাৰ কৰিবলগীয়া হৈছে মহিলাগৰাকীয়ে সেইদিনা 5 জুলাই আছিল মানে যোগেশ্বৰ নাথে হঠাতে মানে বেল বজালে কোনে বজালে নাজানো মই যেতিয়া দরজা হাত খুলি দিলোঁ যোগেশ্বৰ নাথে মানে ক'লে আপোনাৰ লগত 5 মিনিট কথা পাতিব লাগে মই ক'লোঁ পাতা তেওঁ ক'লে ভিতৰত সোমাই যাওঁ ভিতৰত আহিল আহি পেলাই এজন আকৌ মানুহ আছে মাতি দিম দিয়ক সেইবুলি ফোন কৰোঁতে 6জনীমান ছোৱালী সোমাই আহিল ৰুমত আহিয়ে যোগেশ্বৰ নাথে দরজাখন বন্ধ কৰি ল'লে লৈ পেলাই গোটেইবিলাককে আগুৰি থ'লে মোক ধমকি দিলে এতিয়া অফিচত যাব লাগে কথা আছে মই ক'লোঁ কি কথা লৈ পেলাই আকৌ চকা অস্ত্ৰ লৈ আহিছিল চাকু নেকি সেইবিলাক লৈ আহিছিল মোক মানে চাকু মাৰোঁ কি আছে আৰু নহ'লে বান্ধি থ'ম বান্ধি থৈ ইয়াতে শেষ কৰিম তেনেকৈ ক'লে তাৰপাছত আকৌ মই মানে যাব অমান্তিহঁতে কৈছে যাবই লাগিব বান্ধি নিম নহ'লে ভালকৈ দ আৰু নাজাং বিলাকতে মানে চিঙৰ বাখাৰ কৰিম বুলি মানে টেপ ওলাইছে টেপো মাৰিব ধৰিছে এনেকৈ নিলে ক'ত জেগা মানে কেনেকুৱা ভিতৰত কেঁচা ৰাস্তা সেইবিলাক ঠাই মই দেখা নাই তাৰপিছত তাত নি পেলাই এটা ৰুমত সোমাই পেলাই মানে বন্দী কৰি থলা বান্ধিয়ে থলা থৈ পেলাই মানে চাৰিওফালে সিহঁতে আগুৰিও ধৰিছে তাতো চাকু তাকু দেখাইছে মাৰিম এখন কাগজ ওলাইছে তাতে মানে কাগজখনত লিখা আছে বোলে মানে মই ফ্লেটটো কিনা নাই সিৰ পৰা ভাড়াতহে লৈছোঁ তেনেকৈ লিখি লৈছোঁ লৈ পেলাই তাতে বোলে চহী কৰিব লাগে মই কিন্তু কৰা নাই তেনেকৈ আছোঁ মোক মাৰে যদি মাৰোঁ মই নকৰোঁ চহী তেনেকৈ আছোঁ থাকি থাকি তাৰমানে মানে গ'লে আৰু তেনেকৈ দিনটো তাৰপিছত সিহঁত ভাত খাব গ'ল বাকীকেইটা তাৰপাছত আকৌ 4জনীমান ছোৱালী আহিল সেইকেইজনীয়ে আকৌ বন্দী কৰি মোক ৰাখি আছে তেনেকৈ তাৰপাছত মই কৈছোঁ কি অফিচ যাওঁ তাৰপাছত কয় অফিচৰ মানুহ ইয়াত আহিব তেনেকৈ থাকোঁতে থাকোঁতে 4:30টামান বাজিলে কি মই নাজানো আৰু সময়টো বুজি নাপাওঁ তেতিয়া আমাৰ ঘৰত যিমান বস্তু আছে সেইবিলাক দেখোঁ তাত নি সোমালা মানে তাৰপাছত ক'লে সিহঁতে মই ক'লোঁ এই বস্তুবিলাক কিয় আনিলে মানে এতিয়া তোক মাৰি থ'ম চাইন নিদিলে এই বস্তুবিলাক বিক্ৰী কৰি দিম তেতিয়া মই কি তোমালোক ডকাইত তাৰমানে ডকাইতে কৰিলে সিহঁতে ডকাইতৰ নিচিনাই কৰিলে মোক আৰু এইবিলাক মানে ফ্লেটত দিয়াৰ কাৰণে কেছটো হেৰি হ'লেতো নতুন মালিক ওলাব সেই মালিকতো মই লগে লগে দিব লাগিব কোৱাৰ লগে লাগে সেইকাৰণে মই 30 লাখ টকা বক্স পালিঙত থৈছিলোঁ মানে যেতিয়াই লগা হয় তৎক্ষণাত দিব লাগিব ৰখিত নাথাকে সেইবুলি মই থৈ দিছিলোঁ ই আহিলেও মই টকাখিনি নাই বুলি কওঁ বোলে নাই এতিয়া টকা ইক দিলে মানে মই দুগুণ দুগুণ ভৰিব লাগিব আৰু মানে বক্স পালিঙতে সোণ আছিল 2 তলা হয়তো তাতকৈ বেছিও হ'ব পাৰে ইমান সোণো আছিল মানে ৰাখি থৈছিলোঁ পুৱতি নিশাই ঘৰ উদং কৰাৰ চলেৰে শিৱসাগৰৰ শংকৰদেৱ নগৰত চোৰে চলালে অভিযান অৰ্ধচেতন অৱস্থাতে চোৰক দেখি চিঞৰ বাখৰ লগালে গৰাকীয়ে পলাবলৈ লৈ ভেণ্টিলেটৰত লাগি ধৰা চোৰক ধৰিবলৈ লওঁতেই গৃহস্থৰ ওপৰত বাহিৰৰ পৰা চলিল আক্ৰমণ শিৱসাগৰত চোৰৰ বৰহা ধৰা পৰাৰ ভয়ত গৃহস্থক আক্ৰমণ প্ৰথম বিপ্ৰাণ ৰক্ষা মাতৃপুত্ৰৰ বুধবাৰে পুৱতি নিশা আমোলাপত্ৰীৰ শংকৰদেৱ নগৰৰ এই ঘৰখনত সোমাল চোৰৰ দল নিশা আঢ়ৈ বজাত সাৰ পোৱাৰ মাত্ৰকে ঘৰখনত কোনোবা সোমাই থকাৰ আশংকা কৰিলে মাতৃপুত্ৰই তেতিয়াই অসহজ অনুভৱ কৰা চোৰৰ বিশ্বাস কৰিবলৈ বাধ্য হ'ল দুয়ো অৱশ্যে অৰ্ধচেতন অৱস্থাতে ঘৰৰ চুকত চোৰ এটা দেখাৰ পিছত চিঞৰ বাখৰ আৰম্ভ কৰিলে পুত্ৰই সি মোক কৈছে যে মা অলপ আনেজি লাগিছে এনে কওঁতে মানে সেই মানুহটো ওলালেই ন তাৰ পৰা ওলাই এনেকৈ তাক গতিয়াই মেলি হতাহাতি হ'লেই নহয় হৈ পিনি মানে ছেকেণ্ডতে আমি একো ধৰিবই নোৱাৰিলোঁ ই যে আহি পিনে পলাব যে বাহিৰৰ পিনৰ পৰা আমাক এটেক কৰিলেই নহয় সিহঁতি ৰদে নে কিবা মানে মাৰিছে আৰু সেইকাৰণে তাক মই ক'লোঁ এৰি দে লগে লগে পলোৱাৰ চেষ্টা চলালে চোৰটোৱে কিন্তু ঘৰখনৰ পৰা ওলাই যোৱাৰ চেষ্টা কৰোঁতে ভেণ্টিলেটৰত লাগি ধৰিল চোৰটো সুযোগ বুজি গৃহস্থই চোৰটোক ধৰাৰ চেষ্টা চলাওঁতেই বাহিৰৰ পৰা চলিল আক্ৰমণ বাহিৰত ৰৈ থকা চোৰৰ দলে কোবাবলৈ ল'লে খিৰিকীত লাঠিৰে কোবাই কোবাই খিৰিকীৰ আইনা চূৰ্ণ বিচূৰ্ণ কৰি থাকোঁতে পলায়ন কৰিলে ভেণ্টিলেটৰত লাগি ধৰা চোৰটোৱে তাক মই দেখাৰ পিছত সি লগালগ মানে মনে মনে চুৰিকাণ্ড হৈছিলে সেইটো মানে ডকাইতি মনে মনে কৰিছিলে সি যেতিয়া সি দেখা পালে দেখা পোৱাৰ পিছত সি তাক মই দেখা পোৱাৰ পিছত সি পলাব চেষ্টা কৰিলে অলপ টনাজৰ হ'ল দেন সি পূৰা আহি পিনি স্পীডত আহি পিনি ইয়াত লাগি ধৰিলে মানে ভেণ্টিলেটৰত পলাব লওঁতে চেষ্টা হৈ গ'ল লগৰবিলাকক সি বচাবলৈ কাৰণে আৱাজ দিলে লগৰবিলাকে মানে পূৰা গ্লাছত মোক মাৰিবলৈ কাৰণে গ্লাছত চেষ্টা কৰোঁতে গ্লাছত লাগিছে কিন্তু পলোৱাৰ পূৰ্বে চোৰটোৱে লুটি নিলে মোবাইল আৰু নগদ ধনৰ লগতে সোণৰ গহনা
গোসাঁই ঘৰৰ যিটো পইচা আছিলে সেইখিনি পইচা সিহঁতি খিৰিকীৰ ওপৰেদি পাৰ কৰালে, মোবাইল চোবাইল ল'লে, কাণৰ যি আছিলে মোৰ কাণৰ মানে মই বিচনাতে খুলি থৈছিলোঁ সিহঁতি সেইবোৰ নিলে, আৰু বেগত মোৰ অলপ কেছ আছিলে সেইখিনি নিলে, নি মেলি মানে সিহঁতি মোবাইলটো নিলে, আমাৰ মোবাইলটো নিলে। ঘৰত সোমোৱা মাত্ৰকে বিষাক্ত স্প্ৰে মাৰিছিল চোৰৰ দলে। সৌভাগ্যক্ৰমে বিষাক্ত স্প্ৰেৰ পৰিমাণ কম হোৱাৰ বাবে চেতনা ঘূৰাই পালে মাতৃ পুত্ৰই। অন্যথা বুধবাৰে পুৱতি নিশা সম্পূৰ্ণকৈ উদংগ হ'লহেঁতেন শিৱসাগৰ আমোলাপত্ৰীৰ শংকৰদেৱ নগৰৰ মণি চেতিয়াৰ এই ঘৰখন। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। হাইলাকান্দিত কবৰৰ পৰা উদ্ধাৰ মহিলাৰ মৃতদেহ। স্বামীৰ বিৰুদ্ধে মহিলাগৰাকীক হত্যাৰ অভিযোগ। মৃত মহিলাগৰাকী ৰহিনা বেগম লস্কৰ। হাইলাকান্দি সদৰ আৰক্ষী চকীত গোচৰ ৰুজুৰ পাছতে আৰক্ষীয়ে কবৰ খান্দি উলিয়ালে মৃতদেহ। হাইলাকান্দিৰ বন্দুক মাৰাৰ বৰ হাইলাকান্দিত এই ঘটনাটো সংঘটিত হৈছে। প্ৰলয়ংকৰী বানত সৰ্বস্বান্ত ৰাজ্যৰ চহা কৃষক। বিধ্বংসী বানে খেতিৰ ফচল তছতছ কৰি বহু অঞ্চলত এৰি থৈ গ'ল ভয়ংকৰ দুৰ্যোগ। এনে দুৰ্দশাৰ সময়তো সংশ্লিষ্ট কৰ্তৃপক্ষই কৃষকৰ সমস্যাক আওকাণ কৰাৰ অভিযোগ। প্ৰলয়ংকাৰী বানে অন্ধকাৰ নমাই আনিলে বহু কৃষকৰ জীৱনলৈ। বহু অঞ্চলত এৰি থৈ গ'ল ভয়ংকৰ দুৰ্যোগ। বানত তছনছ, বিঘাই বিঘাই ৰবি শস্য। আহাৰমহীয়া বানৰ কবলত পৰি সৰ্বশ্ৰান্ত হল তিয়কৰ কাৱৈমাৰীৰ চীনাতলীৰ এইজন আদৰ্শ কৃষক কমল কলিতা। প্ৰায় 14-15 বিঘা ভূমিৰ ৰবি শস্য বানে তছনছ কৰি থৈ যোৱাৰ পিছত এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে কৃষকজনে। কেইবা বিঘা ভূমিত কৰিছিল তিতাকেৰেলা, জিকা, ভেন্দি, ভাতকেৰেলা, ভোট জলকীয়াকে আদি কৰি বিভিন্ন পাচলি। কিন্তু ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীয়ে মুহূৰ্তৰ ভিতৰতে শেষ কৰি থৈ গ'ল সকলোবোৰ। 4.5 বিঘা মাটি ভোট জলকীয়া, জিকা, জেংকেৰেলা এনেধৰণৰ আছিলে। খালী খেতি এতিয়া কঠীয়া প্ৰায় 18-19 পুৰা কঠীয়া মৰি গৈছে, একেবাৰে নিশেষ। এতিয়া কঠীয়া মাটি ৰুবলৈ নাই। মোৰ প্ৰায় এজেগাত আছে 27 বিঘা কেলোচা, এজেগাত আছে 7 বিঘা কেলোচা, এজেগাত এইবিঘাত আছে 11 বিঘা। এই মাটি মানে অন্য নিবনুৱা সমস্যা সমাধান কৰোঁ, মই বেলেগ হাজিৰা মাজিয়া লগাই কৰাওঁ, এইটো এতিয়া ব্যৱস্থা নাই, কঠীয়া ক'ৰ পৰা পাম। কেৱল কমল কলিতাৰে নহয়, এজাৰগুৰি আদি অঞ্চলৰ কেইবাগৰাকী খেতিয়কৰো অনুৰূপ অৱস্থা। বানে বিধ্বস্ত কৰি থৈ গ'ল কৃষকৰ সকলো কষ্ট। কিন্তু ইমানৰ পিছতো কৃষকৰ দুৰ্দশাৰ সময়তো ব্যাগম কৃষি বিভাগ, চক্ৰ বিষয়া কাৰ্যালয়ৰ কোনো এজন কৰ্মচাৰী কৃষকৰ ওচৰত থিয় নোহোৱাৰ অভিযোগ। খেতি নাশ হৈ গ'ল, কিবা বিকল্প ব্যৱস্থা আছেনি, চৰকাৰে কিবা আঁচনি আছেনি আমাক? এইসকল সৰ্বশ্ৰান্ত কৃষকৰ বাবে চৰকাৰৰ ফালৰ পৰা গ্ৰহণ কৰা হ'বনে কোনো ব্যৱস্থা, নে এনেদৰেই প্ৰতিবাৰৰ দৰে বানত উটি যাবলৈ দিব কৃষকৰ চকুলো? তিয়কৰ পৰা দিগন্ত হাজৰিকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কলঙৰ বাঢ়নি পানীয়ে ছিঙিলে গড়কাপ্তানি পথ। নগাঁৱৰ মাজৰাতি শ'লমাৰী সংযোগী গড়কাপ্তানি পথ বিচ্ছিন্ন। মেটেকা আৰু জাবৰে আবদ্ধ কৰা কলঙৰ বাঢ়নি পানী এতিয়া নগাঁও চহৰৰ যেনিয়ে তেনিয়ে বাগৰি নগাঁও চহৰৰ বিভিন্ন অঞ্চলত বানৰ সৃষ্টি হৈছে। আবদ্ধ কলঙৰ পানী হৰহৰীয়া জানেৰে সোমাই ছিঙি পেলাইছে নিৰ্মাণৰত অৱস্থাত থকা শ'লমাৰী মাজৰাতি সংযোগী পথ। নগাঁও জিলা আয়ুক্ত নৰেন্দ্ৰ কুমাৰ শ্বাহে কলঙৰ মেটেকা চাফা কৰাৰ ক্ষেত্ৰত কোনো ব্যৱস্থা নোলোৱাৰ ফলতে এতিয়া কলঙেৰে বৈ অহা ব্ৰহ্মপুত্ৰৰ পানী যেনিয়ে তেনিয়ে সোমাই বানৰ সৃষ্টি কৰিছে। আনহাতে এতিয়াও পুৰণি গুদামৰ কাষৰি ঘন মেটেকাৰ বাবে আবদ্ধ হৈ আছে কলং নৈ। ফলত চামগুৰিৰ পৰা পুৰণি গুদামলৈকে কলঙৰ পানী বাগৰি কাষৰীয়া বহু অঞ্চল ডুবাই পেলাইছে। যদিহে উজনিত পুনৰ ঘন বৰষুণ হয় আৰু লুইতৰ জলপৃষ্ঠ পুনৰ বৃদ্ধি হয়, তেনেহলে আবদ্ধ কলঙৰ পানীয়ে নগাঁৱত সৃষ্টি কৰিব ব্যাপক বানৰ। শিৱসাগৰত জাপানীজ এনকেফেলাইটিছ সদৃশ ৰোগৰ ভয়ংকৰ ৰূপ। জিলাখনত বৰ্তমানলৈকে এই ৰোগত আক্ৰান্ত হৈ 4 জন লোকৰ মৃত্যু হৈছে। ইয়াৰে 3 জন জাপানীজ এনকেফেলাইটিছ ৰোগত আক্ৰান্ত হৈ মৃত্যুমুখত পৰে আৰু আন এজনৰ জাপানীজ এনকেফেলাইটিছ সদৃশ ৰোগত মৃত্যু হয়।
বৰ্তমানলৈকে জিলাখনৰ 12 জন লোক জাপানিজ এনকেফেলাইটিছ ৰোগত আক্ৰান্ত হৈছে। এই তথ্য সদৰি কৰিছে শিৱসাগৰ জিলা যুটীয়া স্বাস্থ্য সঞ্চালকে। ইপিনে বাদৰ কবলত পৰা অঞ্চলত যাতে এনে বিভিন্ন ৰোগ প্ৰতিৰোধ কৰিব পাৰি তাৰ বাবে কেতবোৰ পদক্ষেপ লোৱা বুলি সদৰি কৰিছে যুটীয়া স্বাস্থ্য সঞ্চালকে। এআইডিএফ দলৰ চৰম বিপৰ্যয়ত অধিক চিন্তিত হৈছে দলটোৰ বিধায়িনী দলৰ নেতা হাফিজ বছিৰ আহমেদ কাছিমী। যিধৰণে দলটোৰ বিপৰ্যয় হৈছে এয়া চিন্তাৰ বিষয় বুলি ক'লে বিধায়িনী দলৰ নেতাগৰাকীয়ে, আৰু সেয়ে দলৰ পুনৰুদ্ধাৰ কৰাৰ বাবে আত্মসমালোচনাত ব্যস্ত দলীয় নেতৃত্ব। এআইইউডিএফ দলৰ চৰম বিপৰ্যয়ত অধিক চিন্তিত হৈছে দলটোৰ বিধায়িনী দলৰ নেতা হাফিজ বছিৰ আহমেদ কাছিমী। যিধৰণে দলটোৰ বিপৰ্যয় হৈছে এয়া চিন্তাৰ বিষয় বুলি ক'লে বিধায়িনী দলৰ নেতাগৰাকীয়ে, সেয়েহে দলৰ পুনৰুদ্ধাৰ কৰাৰ বাবে আত্মসমালোচনাত ব্যস্ত দলীয় নেতৃত্ব। চৰম বিপৰ্যয়ত এআইডিএফ লোকসভাত ৰাইজে সম্পূৰ্ণৰূপে ৰিজেক্ট কৰিলে আজমলৰ দলক। দলৰ বিপৰ্যয়ত অধিক চিন্তিত হৈছে এআইডিএফৰ নেতাকৰ্মী। যিধৰণে দলটোৰ সন্মুখত বিপৰ্যয় আহিছে সেয়া চিন্তাৰ বিষয় বুলি ক'লে স্বয়ং এআইডিএফৰ বিধায়িনী দলৰ নেতা হাফিজ বছিৰ আহমেদ কাছিমীয়ে। বিগত লোকসভা নিৰ্বাচনত মাত্ৰ 3% ভোট পোৱা এআইডিএফক কেনেকৈ উদ্ধাৰ কৰিব পাৰি তাৰ বাবে আত্মসমালোচনাত ব্যস্ত দলীয় নেতৃত্ব। এতিয়া চাওক, উত্থান পতন সব ঠাইতে আছে। দলৰ বিপৰ্যয় খালি অকল যে ইউডিএফৰ আহিছে এনেকুৱা নহয়, সব দলৰে বিপৰ্যয় অহাৰ উদাহৰণ আমাৰ সন্মুখত আছে। কংগ্ৰেছৰো আছে, বিজেপিৰো আছে। গতিকে আমাৰ দলৰ বিপৰীত এইটো ডাঙৰ কথা নহয়, কিন্তু যিধৰণে হৈছে আৰু কি, এইটো অলপ চিন্তা কৰিবলগীয়া কথা। তথাপি আমি হতাশ হোৱা নাই, আমি দলৰ ৰিফৰ্ম কৰিব বিচাৰিছোঁ। দলৰ যিবিলাক কোন ক'ত ক'ত ভুল হ'ল আমাৰ আৰু কি, সেইবোৰক আমি আইডেণ্টিফাই কৰি আমি সেইবোৰ সংশোধন কৰাৰ পিছত পুনৰজন ৰাইজৰ ওচৰত আমি দলটোক লৈ যাব বিচাৰিছোঁ। এআইইউডিএফ দলৰ বিপৰ্যয় কি কাৰণে আহিছে সেইটো সাধাৰণ পৰিষদৰ সভাত পুংখানুপুংখভাৱে পৰ্যালোচনা কৰিব বুলি জনায় হাফিজ বছিৰ আহমেদ কাছিমী। এইটোতো চিন্তাৰ বিষয় হয়, এইটো লৈ পেলাই ভুল ত্ৰুটি হোৱা যে হৈছে এইটো কোনো আবুদনাথ সুৎকাণ্ড হোৱা নাই, কিন্তু তাক সংশোধন আমি কি ধৰণে কৰোঁ সেইটোৱে চিন্তা কৰিবলগীয়া কথা। আমি আমাৰ দলৰ ক'ত ভুল হৈছে সেইটো আমি আইডেণ্টিফাই কৰাৰ পিছতে দলক দৰকাৰ পৰিলে আমি পুনৰ্গঠন কৰি হ'লেও আমাৰ দলটোক সুস্থ আৰু শক্তিশালী কৰাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিম। এআইডিএফৰ কেইবাগৰাকীও বিধায়কে যোগদানৰ বাবে অগপ কংগ্ৰেছৰ সৈতে যোগাযোগ অব্যাহত ৰাখিছে। অৱশ্যে এই সম্পৰ্কত অজ্ঞতা প্ৰকাশ কৰিছে পশ্চিম বিলাচীপাৰা সমষ্টিৰ জনপ্ৰতিনিধি হাফিজ বছিৰ আহমেদ কাছিমীয়ে। বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এইটো মাইথান ষ্টীল নহয়।